हाल नहीं हम कितना नाइस भाई गुरु है सागोली है मोह है ऐसा लग गया से आपने अखों में भाखा जाने अखों में थकी चले कोट गुआतेरी कौन की नित नन्नतीत अच्छा पानी खेती बड़ा है इसे पानी खेती बगाले को छोड़ी को और कौन है बगाले भाई मलाई तो खाता ना वाली बकलों आया रहा बस तो গুৱাহাটী পৰা আহিছোঁ কিমান দিন হ'ল অহা ইয়াতে মাইৰ ঘৰ নুনমাটি আহমদ আছিলে আমি আহি থাকিছোঁ নেপালত ধূলাবাৰী কাকাৰ বিটা আছে না অঁ কাকাৰ মোৰ মাই আচ্ছা তাৰপাছত মোৰ বিয়া হৈছে ইয়াত আচ্ছা কি কৰিম এতিয়া কি কৰিব তাৰপাছত মুন্তা আছে দিল্লীত আচ্ছা আপুনি ইয়াতে কোনে কোনে থাকে মই মোৰ ছোৱালী আছে মোৰ দিল্লীতে আছে মোৰ দিল্লীতে আছে অঁ গৈ আছোঁ তো এখেতক আমাৰ অসমৰ অসমৰ যেনে পালোঁ লগ পাই ভাল লাগিল আৰু ভিডিঅ'ত ইয়াতে ষ্টাৰ্ট কৰিছোঁ এতিয়া এইটো ৰত্ন কি চকটো নাম ৰত্ন চক ইমান ধুনীয়া একদম মানে কোনোফালে চকু মুদিব নোৱাৰি চাৰিওপিনে ভাল হয় আগতে মানুহবিলাক কেনেকৈ আছিল ৰাস্তা নাছিল কাৰেণ্ট নাছিল মই যেতিয়া আছো একো নাছিল কাৰেণ্ট আছিল নে কাৰেণ্ট চব আছে যুগ যুগৰ পৰা মানুহ আছে কিমান কষ্ট কৰি আছে ন তাকে এই ৰত্নচকৰ পৰা ভিডিঅ'টো পৰ্বত পাহাৰৰ মুন কি আছিল জেগাটো পৰ্বত পাহাৰ জেগাটো এই তলত কি আছিল আমি যে বাছৰ পৰা নামিছিলোঁ কুষ্মাটো ৰত্নচক আৰু এই ৰত্নচকত এখেতক লগ পালোঁ ভাল লাগিল ভিডিঅ'টো আজি এনেদৰে আচ্ছা আচ্ছা নিশ্চয় অহ বাই বাই তো আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিলোঁ মানে ইয়াৰ পিছত গৈ আছোঁ দাদাৰ পেহীৰ ঘৰত তো মই কৈছিলোঁ নে পৰিৱেশবিলাক অকণমান আৰু বেলেগ হ'ব তো ঘৰে ঘৰে গৈ থাকিম পৰিৱেশবিলাক বেলেগ বেলেগ পাই থাকিম ইয়াতে যিহেতু কাঠ বেছিকৈ ব্যৱহাৰ কৰা হয় ঘৰবিলাকত সেইকাৰণে এনেকৈ কাঠৰ মেচিনবিলাক প্ৰায় দেখি আহিছোঁ ভাল লাগি আছে পকী ৰাস্তা আমি এতিয়া এৰিলোঁ সেয়া এৰি কিনে এতিয়া পুৰা পাহাৰৰ ৰাস্তা মেইন পাহাৰৰ ৰাস্তা এইবিলাক জেগা আৰু ডেভেলপ হ'ব টাইম আছে তাৰমানে এইখিনিতে আৰু এটা কথা কৈ থৈ দিওঁ ৰাতিপুৱা মই যেতিয়া ভিডিঅ' বনাই আছিলোঁ পথাৰৰ পিনে যে গৈছিলোঁ আগৰ ভিডিঅ'টোত মই যেতিয়া পথাৰৰ পিনে গৈছিলোঁ দাদাহঁতে কৈছে যে অকলে অকলে ক'তো নাযাবা কাৰণ ইয়াতে বাঘ ওলায় আৰু মই ইয়াতে বৰ্তমান অকলে আছোঁ মই বহুতখিনি আগত গ'লোঁ মোৰ এতিয়া ভয় লাগিছে আপোনালোক মোৰ লগত থাকিব আমি এতিয়া গৈ আছোঁ সৌ যে টিলাটোত মানুহবিলাক আছে ইয়াত গৈ আছোঁ কি যে মজা লাগিছে মই বৰ্ণনা কৰি আপোনালোকক ক'ব নোৱাৰিম ইমানখিনি ভাল লাগি আছে বৰষুণ গৈছে চাগে বা গোটেইখিনি ধৰি লৈ যাবও নোৱাৰি ইয়াৰ পৰাই অনুভৱ কৰক যে নেপাল আচলতে কিমান ধুনীয়া দেখিবৰ কাৰণে ফিল্মত দেখি আছিলোঁ আজিকালি মোবাইলত চব দেখা পায় মোবাইলত দেখিছিলোঁ কিন্তু তাতকৈ বেছি উষ্টাৰ আবজো ঘৰ হে ওহা পাৰ আহিব নাম পাতা নেকি মুঝে ঠিক হে তো বাই বাই অকণমান অসমীয়া ক'লে আকাৰে ইংগিতে বুজি পায় আৰু যেনেকৈ আমি নেপালীবিলাক বুজি পাওঁ নেপালী ভাষাটো তেনেদৰে বুজি তেখেতক চাওক ছাগলী চাৰি আছে এইটো তেখেতে ছাগলী চাৰি আছে কিমান ওপৰত বাঘ ওলালে বা কি কৰিব ছাগলীক যেতিয়া বাঘে খেদি মাৰিব মানুহজনে বা কি কৰিব ইয়াৰে ৰাস্তা ঘাট এনেধৰণৰে হয় মজা লাগিছে এডাল ৰছী পেলাই দিয়ক এডাল ৰছী দিলে ভাল আছিল গুচি যাব পাৰিলোঁ হয় বগাই বগাই মানে বিষ্ণুদে বাইকত আহিছে বেগবিলাক লৈ লৈ মই খোজকাঢ়ি আহি আছোঁ তো গৈ পাইছে দাদাই আমি আকৌ এনেকৈ পকা পকা ৰাস্তাইদি যাব লাগিব সেই ঘৰটোলৈকে সেইকাৰণে কৈছে দাঙি ল'ব যাব লাগিব নেকি ঘুমনিকা নাজৰি আহি আলাগে বৌ ভাগৰি বহি পৰিছে অঁ মোকো ক'লে উঠাব যাম নেকি কৈছে এডাল ৰছী পেলাই দিয়ক বগাই বগাই গৈ আছোঁ বা ইয়াৰ পৰা আৰু ভাল দেখি কুঁৱলী পৰি আছে কাৰণে ধোঁৱা ধোঁৱা দেখি যিমানে ওপৰত গৈ আছোঁ সিমানে দেখিব ধুনীয়া হৈ আছে নে বৌ এইফালে যাব লাগিব নমস্কাৰ মানে ৰাস্তা শেষ চাগে ইয়াতে আৰু আলহীৰ ঘৰত এইটো ৰাস্তাতে যাব লাগিব আমাক নিব আহিছে নেকি ল'ব আহিছে গ'লোৱে হয় ন আমি দুজনী চিধা কি হ'ল এইফালে নহয় এইফালে
ফুৰাটো ইমান ধেমালিৰ কথাও নহয়, ঘূৰি ফুৰি থকা দেখিবহে সহজ, ইমান সহজ কথাও নহয়। নিজৰ বিচনা এৰি, নিজৰ গাঁও এৰি, নিজৰ কাম এৰি ইমান কঠিন কঠিন ৰাস্তা, বেলেগৰ বিচনাত শোৱা, টোপনি নহা, ঘূৰা ফুৰা ইমান সহজ কাম নহয়। মানুহৰ বাবে কিমান ধুনীয়া জেগা ঘূৰিছে, কিবা কৰিছে, সিমানে কঠিন আছে। এইটো নহয়, এয়া ভগৱান, আৰু বেলেগ ঘৰত গৈ আছোঁ। ইয়াৰ মানে নাঙলাবিলাক ধৰিব নোৱাৰি, বন্ধাকবি এইটো বাৰ, এইটো নহয়। মই অসমীয়া শিকাই আছোঁ বুদ্ধি কৰি। এনেদৰে এবাৰ আমাক লৈ আহি আছে। এইবিলাক শাক এইখন আৰু ডাঙৰ গাঁও, চাৰিওপিনে মানুহ। খৰিবিলাক জমাই ৰাখে বৰষুণ বতৰৰ কাৰণে, আৰু ঠাণ্ডা দিনত লাগে না বহুত। এতিয়াতে ঠাণ্ডা পৰে, কালি মই জেকেট পিন্ধিছোঁ, আগতে দুখৰে আপোনালোকক দেখুওৱা নহ'ল। ফাইনেলি পাই গ'লোঁ ঘৰ। নমস্তে, আপুনি ইয়াৰ পৰা এডাল ৰছী পেলাই দিলে দেখোন আমি আহিব পাৰিলোঁ হয়, উঠি উঠি দাঙি বুলি কৈছিলোঁ। কি চিধা সেই সেইখিনিতে কি ধুনীয়া সংস্কাৰ, মানে কি ইহঁতৰ মানে আলহী ঘৰত আহিলে প্ৰথমতে সেৱা কৰিব লাগে, আৰু সেৱা কৰোঁতে খালী হাতেও সেৱা কৰিব পাৰি, মই যেনেকৈ খালী হাতে কৰিলোঁ, আৰু দাদাহঁতে পইচা দি সেৱা কৰিছিল। পেহী হয়, দাদাৰ পেহী হয়, আৰু মামাৰ ঘৰততো দেখিলেই, মামাই ভাগিনক যিহেতু সেৱা কৰিব লাগে, মামাই ওলোটা সেৱা কৰিছে, আৰু এতিয়া পেহীক নিজে সেৱা কৰিছে। আপোনাৰ সাজ পিন্ধিব লাগিব, আপোনাৰ সাজ মোক পিন্ধাই দিব, নেপালী সাজ মই পিন্ধিম বুলি কৈছিলোঁ না। আৰু বয়ে কি কাটিব লৈছে চাওক, আচৰিত খাদ্য এটা দেখাত ভয় লগা, মই লাৰিবই প্ৰথমতে ভয় কৰিছিলোঁ। এইটো কি ঢেকুৱা নকওঁ, হেৰি কওঁ আমি, ঢেকীয়া শাক কওঁ আমি, ইয়াতে কি কয় নিউৰো, নিউৰো শাক। তো দেখিব অকণমান ভয় লগা হৈ আছে, টান নে ঢিলা কাটোতে, কাটোতে টান পাইছে নে ঢিলা পাইছে, টান টানি আছে না। এই খেতিটো নিজে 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 হয় নে ঢেকীয়াটো, সেইটোৱে মানে মই যেনেকুৱা ডিজাইন লগাইছোঁ পাইছোঁ ন, তো লগাই নেকি বুলি ভাবিলোঁ। দেহা নমস্তে ফুফু, ভাত ভাত বনাইছে, আলু আলু মেক্সিমাম চব্জি ভাজি দালি এইবিলাক মানে জুইতে হয়, তৎক্ষণাত চাহটো বনায় আৰু গেছত। পাকঘৰৰ ডিজাইন ইয়াতে এনেকুৱাই হয়, একেই হয়। অহ দুপৰীয়া দেখাল, ইয়াতে নাস্তা বুলি কয় মানে, এইটো কি লাচি, লাচি হ'ব, কিবা কিবি মিক্স আছে, ডাইৰেক্ট দৈও নহয়। আৰু দেখিছে পিতলৰ কাঁহী, পিতলৰ কাঁহী আৰু ৰুটি, দুপৰীয়াৰ আহাৰটো খাই লওঁ, বিৰাট ভোক লাগিছে, অলৰেডি 3 বাজি গৈছে। সেই ৰাতিপুৱা আমি 9 ভাত খাইছিলোঁ, ইয়াতে 4 বাজিল মানে আমাৰ ঘৰত বাজিছে 3:45 ন দাদা, 3:45, 15 মিনিটৰ ডিফাৰেণ্ট। এই চব্জিটো তেতিয়া যে বৌয়ে বাচি আছিল ঢেকীয়া শাক, ডাঙৰ ডাঙৰ সেই ঢেকীয়া শাকৰ হয়, আৰু খোৱাটো কিন্তু একেই নালাগে, অকণমান বেলেগ লাগে, আৰু ডাঠা হয়, ঘিউ দি বনাইছে, তেল ব্যৱহাৰ নকৰে নেকি ঘিউৱে, চব্জিটো তিলৰ গুড়ি দিছে নেকি, ভাঙৰ গুটি, মই নাই নাই চৰি চৰি, মই ৰুটি নিদিব, ৰুটি অলপমান কমকৈ খাওঁ, ভাতে খাওঁ, ভাঙৰ গুটি আৰু
ঠেকিয়া শাক ঠেকিয়া বুলিয়ে কৈছোঁ আৰু ইমান ডাঙৰ হ'লেও নামটো কিবা বেলেগ কি কৈছিলে নামটো নিউৰো আৰু আলু দুপৰীয়াৰ আহাৰ পেহীয়ে খা কাটি আনিলে ক'ত গৈছিলে খা কাটিব মই অসমীয়া শিকাই আছোঁ ৰ'বক অ' কোনফালে কোনফালে গৈছিল বুজি না এইটো কোনফালৰ পৰা আনিলে কটাৰ কটাৰ আচ্ছা চাওক পেহী এই কি বুলি কয় এইটোক খুকুৰী খুকুৰীত খুকুৰী আৰু খুকুৰীত খাই লৈ আহিল আছে মহ এটাই ন মহ আছে দুটা আমি যে লাচি খালোঁ এই মহৰ গাখীৰ নহয় দানা খোৱাই আছে এতিয়া ডিষ্টাৰ্ব নিদিওঁ দানা বুজি পাইছোঁ অঁ উই বাচক তাৰমানে সেইটোৱে সিহঁতৰ ভাষা শব্দ অঁ সেইখন স্কুলখন না এইখন স্কুলতে পেহায়ো হেৰি কৰে মাষ্টাৰ যিফালে নাযাওঁ ন কিয় সেইফালে মানে চকু এৰিব নোৱাৰে নিজৰ ঘৰ সদায়ে ভাল কিন্তু চোৱাৰ কাৰণে ইয়াতে ভাল না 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 বিয়া হ'ব না বিয়া হ'ম না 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 চবে বিয়া হোৱাৰ কথাই কয় নেপালত থাকি যোৱাৰ কথা কৈ আছে কিন্তু নিজৰ দেশ নিজৰ জেগা নিজৰ ঘৰ সদায় বেষ্ট কিন্তু ইয়াতে সঁচাকৈ চাবৰ কাৰণে বহুতেই ভাল লাগে থাকিবৰ কাৰণেতো এইটো আৰু এডজাষ্ট কৰিব লাগিব ইয়াৰে মানুহ যদি টাউনত যায় ভাবকচোন আৰু আমাৰ নিচিনা জেগাৰ পৰা আহি কিনে ইয়াতে থাকিব লাগিলে কিমান হয়নে বৌ কিমান এডজাষ্ট কৰিব লাগিব হয়নে পেহীয়ে যে ঘাঁহ কাটি আনিছে তাৰে কাঁচিখন দেখাই আছে কাঁচি কিন্তু এইখন কাঁচি সেই ডাঁৰ কটাৰীৰ দৰে মানে কাঁচিখনৰ যে ইয়াতে ডাঁৰ থাকে সেই ডাঁৰটো নাই তাই এনেকৈ এনেকৈ কাটে নাৰে মোক ভাল নালাগে ভাল নালাগেতো নাই নাই সেইটোও নাই সেইটো মই বেয়া পাওঁ নাকত পিন্ধি মানে মোক কাণফুলি আৰু নাকফুলি পিন্ধিব কৈ আছে তেনেকৈ মানে পেহীয়ে যেনেকৈ এনেকৈ পূৰা কেইপাত আছে ইয়াতে এক দুই তিনি চাৰি ছয় সাত আঠ ন ওঠৰ ত' মোকো লগা কৈ আছে মোক ভাল নালাগে বৌ অনুবাদ কৰি দিয়ে মই কথা ক'লে আপোনাক ভাল লাগিছে ৰাম ৰ বোৱাৰী বোৱাৰী কেইপাত পিন্ধিছে চাওঁ এক দুই তিনি চাৰি ছয় পাত কিয় পিন্ধে বৌবিলাক কিয় পিন্ধে নিয়ম আপোনাৰ ভাল লাগে ৰাম ৰ পিন্ধিবলৈ ভাল লাগে এইটো মানে আগতে নিয়ম আছিলে এতিয়া নিপিন্ধে আৰু যেনেকৈ বৌহঁতে পিন্ধা নাই ভীষণ ঠাণ্ডা লাগিছে পুৰা বতাহ চলি আছে দেখাই আছোঁ ৰ'ব এতিয়াও সূৰ্য ডুবা নাই এনেকুৱা হেৰহেৰীয়া বতাহ দি আছে যাৰ বাবে আমি জেকেট লগাব লাগিব আৰু অলপ পিছত মই সেইকাৰণে ঘৰৰ ভিতৰৰ পৰা ওলোৱাই নাই এতিয়া বাজিছে ছটা বৌ কেইটা বাজিছে চাওঁ মোবাইলটো অঁ এইটো চাওক ইয়াতে ছয়টা পঁয়ত্ৰিছ মানে হ'ল আমাৰ তাত ছটা বিছ হৈছে হয়নে আৰু ইয়াতে পূৰা ৰ'দ দি আছে পাহাৰত এখন চাইকেল কি কৰিব চোতালখনতে ঘূৰাই থাকিব লাগিব বেলেগ আৰু ইয়াৰ ৰাস্তা নাই যিয়ে নহওক গাইজ আজি আমাৰ নেপালত পাঁচ দিন হয় পাঁচ নম্বৰ দিন আৰু অলপ পিছত আমি ভাত খাম আৰু ভাত খোৱাৰ পিছতে আজিৰ কাৰণে এই ভিডিঅ'টো সমাপ্ত কৰিম আৰু লগ পাম কাইলৈ আৰু কাইলৈ আমি হেৰি যোৱা ইচ্ছা আছে যদিহে ভগৱানে নিয়ে মুক্তিনাথ মুক্তিনাথত যোৱা ইচ্ছা আছে যদি ভগৱানে লয় তেতিয়াহ'লে যাম দেখিব ইচ্ছা আছে না আৰু এই বস্তুটো কিন্তু ভাল লাগে ঘৰৰ দুৱাৰ মুখত এডভাৰটাইজ পিয়ৰ চব্জি দালি আৰু চব্জি দালি চব্জি আচ্ছা